মনত বহুত আশা আৰু হাজাৰ সপোন লগত লৈ ওলাইছিলো দিল্লীলৈ বুলি ছোৱালী এজনী ৰখাই দিলে এয়াৰপৰ্টত ছোৱালীজনীৰ গোটেইখিনি প্ৰশ্নৰ উত্তৰ দি মই ওলালো দিল্লীলৈ বুলি জীৱনৰ প্ৰথমবাৰ গৈ আছো দিল্লী পুৰা এনজয় কৰিম গুৱাহাটী এয়াৰপৰ্টত যোৱাৰ পিছত মোক ক'লে টিকটখন দেখুৱাওক মই টিকটখন দেখুৱালো টিকটখন দেখুৱাৰ লগে লগে মোক এৰিলে আৰু ওপৰত পঠিয়ালে ওপৰত যোৱাৰ পিছত এয়া চাওক মোৰ বেগত কিবা এখন ষ্টিকাৰ লগাই দিলে আৰু এইখন বোলে বেল্টত যাব দিল্লী এয়াৰপৰ্টত যোৱাৰ পিছত মই পাওঁ এনেকৈ জীৱনৰ ফাৰ্ষ্ট বিমান যাত্ৰা আৰম্ভ কৰি শ মানুহৰ লাইনত ময়ো যাম অলপ নার্ভাস ফিল করে আছো কারণ সচাই কইছো মই জি হয় মোর লগত একবারে সিধা সিধিকে আপনাদের কই দিও মানে মই কিবা লেভেল বস্তুটো ভাল না পাও আর দেখুয়া বস্তুটো ভাল না পাও মই জি হয় তাকে আপনাদের লগত শেয়ার আর লাইফর ফার্স্ট টাইম বহিছো ফ্লাইটৰ সিটত আপনাদের ইয়া সারিও ফালে দেখবলৈ পাইছে এখন হল ফ্লাইট অলপ পিছতে উড়া মারিম রাজধানী দিল্লি লৈ বুলি ফ্লাইটত বহি সারিও ফালে চাই আছো সারিও ফালে দেখি আছো কি চলি আছে এইবোৰ ভালকে অলপ এনজয় করার চেষ্টা করে আছো কারণ 8000 টকা মোৰ পৰা লৈছে ফ্লাইটত আর ওপৰত বহি অলপ খোজ কাঢ়িলো ওপৰত উঠি ভালকে কৰিলো আৰু এয়াৰ হোষ্টেছ সেৱা দেখবলৈ পাইছে এয়াৰ হোষ্টেছ ইংৰাজৰ ভাষাত কৈ আছে কিবা ইমাৰজেন্সি হলে বোলে ফ্লাইটৰ পৰা আমি জাপ মাৰি দিব লাগে তলত কিবা ৰখা আছে মানে তাই দেখুৱাই দিছে এই চাক ছোৱালীজনী দেখুৱাই দিছে এইফালে এজনে এনেকুৱা কাম কৰি আছে ন মই একেবাৰে ৰ লাগি চাই আছো ভাই ফ্লাইটৰ ভিতৰত উঠি এনেকুৱা কাম কৰে নে মানুহে কওকচোন আপোনালোকে মই আজি ফুল এক্সাইটেড আপোনালোকক বাখাৰে বুজাব নোৱাৰো মিয়া মোৰ জীৱনৰ ফাৰ্ষ্ট ফ্লাইট যাত্ৰা মই মিছা নকওঁ যি কওঁ একেবাৰে ভিডিঅ'টো ইমানখিনি লৈকে চাইছে যিহেতু মই এটা ৰিকুৱেষ্ট কৰিম আপোনালোকে মোৰ পেজটো আপোনালোকে ফ'ল' কৰি দিব আৰু ভিডিঅ'টোত এটা কমেণ্ট কৰি জনাব কেনেকুৱা পায় আজিৰ ভিডিঅ'টো আপোনালোকে প্লিজ এয়া ফ্লাইটৰ ভিতৰত এখন মেনু দেখা পাওঁ বস্তুবিলাকৰ দাম দেখি মোৰ মানে জ্বৰ উঠি গ'ল এনেকুৱা অৱস্থা স্মৃতি ৰাখিবলৈ ভিডিঅ' কৰিব লওঁতে এইজনীকৰ পৰা আহি গ'ল ইপিনে আমাৰ খবৰ ইত্যাদি পূৰা আহি আছে পূৰা এনজয় আৰু কৰি আছে এই ইয়াৰ ষ্টেজবিলাকে ইয়াতে কি কৰি আছে আপোনালোকে জানেনে যদি জানে কমেণ্ট কৰি কওক এনেকৈ হাঁহি ধেমালি ফূৰ্তিৰ মাজেৰে 3 ঘণ্টা পাৰ হৈ গ'ল আৰু আমি ফাইনেলি আহি লেণ্ডিং কৰিলোঁ দিল্লী এয়াৰপৰ্ট বহুত ডাঙৰ এয়াৰপৰ্ট ভাই সঁচাই কৈছোঁ উইণ্ড' ছিটটো পাম বুলি বহুত আশা আছিলে বহুত সপোন আছিলে যে টিকেট কৰিলে উইণ্ড' ছিট পাম কিন্তু পোৱা নাই কিন্তু আমাৰ কাষত যিটো মানুহ আছিলে এইটো বহুত সৰু টাইপৰ মানুহ আছিলে আৰু ফাইনেলি উইণ্ড' ছিটত বহি অলপ ফিল ললো মজাটো ললো এয়াৰপৰ্টত যোৱাৰ পিছত যেতিয়া ফ্লাইটবোৰ আহি লেণ্ড হয় ন সেই দৃশ্যটো দেখি বহুত বেছি ভাল লাগে ফাইনেলি আহি পাই গ'লো দিল্লী আৰু এইটো মোৰ মোবাইল নহয় এইটো হ'ল আমাৰ খবৰ ইত্যাদি আজিজুদাৰ মোবাইল আৰু মোৰ বেগটো বিচাৰি আছো এয়া পাই গ'লো মোৰ বেগ এয়া চাওক আপোনালোকে আৰু ফাইনেলি ফাৰ্ষ্ট টাইম এইটো সম্ভৱ হৈছে আপোনালোকৰ কাৰণে ফাৰ্ষ্ট টাইম আজি দিল্লীত আহি পালোঁ আৰু আজি বহুত কিবা কিবি আপোনালোকক দেখুৱাব ভিডিঅ' চাই থাকিব আপোনালোকে পিছত আহি গ'ল আমাৰ বাছ আমাৰ নহয় আৰু এয়াৰপৰ্টৰ বাছ আৰু বাছত উঠি গৈ আছো বাছৰ পৰা দিল্লী এয়াৰপৰ্টৰ দৃশ্য আপোনালোকে চাওক বাছত সকলো মানুহ নিজৰ নিজৰ মাজত ব্যস্ত মোবাইল লৈ ব্যস্ত মানে কাৰো হাতত সময় নাই মুখত অকণো হাঁহি নাই মৰম ফূৰ্তিও নাই অকল টেনচনত সকলো আপোনালোকৰ দোৱা আৰু মৰমৰ ফলত আহি পাই গ'লো প্ৰথমবাৰ দিল্লী দৃশ্যবোৰ দেখি কিন্তু বেয়া লগা নাই চাওক গোটেইখিনি কেনেকৈ ৰাখিছে বহুত বেছি ভাল লাগিছে অকলে অকলে আগত কেমেৰামেন আৰু মই খোজকাঢ়ি গৈ আছো অলপ মানে টেনচনত আছো লাগি আছে ন কাৰণ ফাৰ্ষ্ট টাইম সেইকাৰণে অলপ মানে এনেকুৱা লাগে যি কি নহওক এতিয়া ফাইনেলি এয়াৰপৰ্টৰ পৰা ওলাই আছো আপোনালোকক কেনেকৈ ধন্যবাদ দিম এইটো ভিডিঅ'ৰ জৰিয়তে মইতো ধন্যবাদ এইটো ভিডিঅ' নহয় গোটেই জীৱন ভিডিঅ' বনাইও আপোনালোকক ধন্যবাদ দিব নোৱাৰিম কাৰণ আপোনালোকে মোক ইমান ছাপোৰ্ট কৰিছে ইমান মৰম দিছে সেইকাৰণে আজি সাধাৰণ এটা গাঁৱৰ ল'ৰা দিল্লী ফুৰিবলৈ আহিব পাৰিছোঁ আপোনালোকক আন্তৰিক ধন্যবাদ আৰু চাওক এই ফৰেনাৰ বৰণাৰ ছোৱালী বোৱাৰী সকলো ওলাই আছে আৰু আমি ফাইনেলি কেব এখন বুক কৰিলোঁ ভাই কিন্তু দিল্লী যোৱাৰ পিছত কেববিলাকে বহুত কিন্তু ই লয় কি কয় যে ফাইদা লয় মৌকাৰ ফাইদা লয় আপোনালোকে কি কৰিব উবেৰ বুক কৰি ল'ব মই উবেৰ বুক কৰিছোঁ মাত্ৰ 300 টকাত এয়া চাওক গৈ আছোঁ আৰু দিল্লীৰ এয়া ৰাস্তা আপোনালোকে দেখিবলৈ পাইছে আৰু বাই দিল্লীত বহুত বেছি স্পীডত বাইক চলায় মানুহে কিন্তু আৰু ইয়াৰ ৰাস্তাৰ মাজে মাজে এখন মানে কি বুক কৰিছোঁ জানেনে আপোনালোকে ৱেগনাৰ বুক কৰিছোঁ মাত্ৰ 300 টকাত আৰু নৰ্মেলি সিহঁতে কয় আৰু এনেকৈ কৰি কৰি দিল্লী আহি পালোঁ কি নাম নাজানো ফাইনেলি গাইজ আহি পাই গ'লোঁ দিল্লী সপোনৰ চহৰ জীৱনৰ ফাৰ্ষ্ট টাইমৰ কাৰণে দিল্লী আহিছোঁ জীৱনত কেতিয়াও অহা নাই আৰু আহি হোটেলত সোমাইছোঁ ইমান কম দামত যে দিল্লী হোটেল পাম কেতিয়াও ভবা নাছিলোঁ তো জীৱনৰ ফাৰ্ষ্ট টাইম আহি বিলাসী হোটেলত আহি বহিছোঁ বিলাসী হোটেলত আহি সোমাইছোঁ দিল্লীত আছোঁ বৰ্তমান এতিয়ালৈকে কাপোৰ চাপোৰ খোলা নাই ৰাতিপুৱা সময় হৈছে 3:40 তো ৰাতিপুৱা 11 বজালৈকে শুই আছোঁ কাইলৈ যিটো ব্লগ পাব ন এইটো ব্লগৰ পিছৰ ব্লগটো ফালা ফালি হ'ব জুই জ্বলি যাব তো ভিডিঅ'টো ইয়াৰ পৰা সামৰণি কৰিছোঁ ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব আপোনালোকক বাই বাই।